নমস্কার অসমকেইটাই স্বাগতম জনাইছো রাইটার ভাই ইউটিউব চ্যানেলত। আজি সেকেন্ড দিন ভাওনা জোড়াবাড়ির রাখ মহোৎসবর আর রাখ শেষ হয়ে গেল। আজি আছে ভাওনা, ভাওনা চলি আছে এফালে, আর এফালে আছে আমার রূপজ্যোতি। কালি ডুবি হয়েছিল রূপজ্যোতি। এফালে আছে আমার মহেন্দ্র, ভাওনা যাই আছে। এফালে ভাইটিহঁত আছে, এফালে আমার বাপি। কেনেকুৱা ভাওনা চাই আছো, একদম ভাল লাগি আছে আৰু ভোক লাগিল। ভাত পানী অলপ খাই লওঁ, ৰান্ধনি ঘৰলৈ যাওঁ। একদম বাইকৰ ওচৰ আহি পালোঁহি। এইফালে আমাৰ আইতা খুৰীদেউহঁতে এইফালে ভাত এতিয়া ভাত খুৱাই আছে ভাওনা কৰা মানুহখিনিক, শুশ্ৰূষা কৰি আছে। আৰু এইফালে চাওক মানে ফ্ৰাই কৰি থৈছোঁ আৰু। এইফালে কি কৰে ৰন্ধাই মাছৰ ৰন্ধাই দালি আছে, মাছৰ হেৰি আছে, মাছৰ মাথা আছে, ভাজি ফ্ৰাই আছে। এয়া আমাৰ আইতাৰ লগত বহিছোঁ এতিয়া, আমি ভাত খালোঁ, এতিয়া অলপ কথা পাতি আছোঁ। আৰু এতিয়া ৰাস চলি আছে এইফালে, অলপ পাছত ৰাসখন যিখিনি শেষৰ সময় সেইখিনি দেখাম। এয়া আইতা আমাৰ এতিয়া জোৰাবাৰী হয়, আমাৰ মহেন্দ্ৰৰ
এইবাৰ অলপমান মঞ্চৰ পিছফালে চাওঁ হওক ৰাইজ, ইয়াৰ পৰা ধুনীয়াকৈ ভাওনা পৰিৱেশন হৈ আছে। প্ৰায় সামৰণিৰ সময় হৈ পৰিছেহি। ভাওনাখন চাই বহুতে বেছি ভাল লাগিল আৰু মোৰ ফালৰ পৰা এই ৰাস সমিতিলৈ সদস্য বিষয় ববিয়ালৈ বহুত বহুত ধন্যবাদ। ৰাইজক ধুনীয়া এখন ৰাস বছৰে বছৰে আগবঢ়োৱাৰ বাবে প্ৰায় এইবাৰলৈ 30টা বছৰত ভৰি দিলে এই ৰাস সমিতিয়ে। ভাওনাখন চাই বহুতে বেছি ভাল লাগিল, লগতে ৰাইজকো অলপ দেখুৱালোঁ আপোনালোকক। আশা কৰিছোঁ ভাওনাখন চাই ভাল পালে। তো আজিলৈ সামৰিম ভিডিঅ'টো, লগ পাম নতুন এটা ভিডিঅ'ত।